আপনালোকক যাত একেলগে দেখা পাই মো বহুত ভাল লাগিছে। বিশেষকৈ কি ভাল লাগিছে জানে? এই ধুনীয়া ধুনীয়া ছোৱালীবোৰক মোৰ বেছি ভাল লাগিছে। তাতকৈ বেছি ভাল লাগিছে ধুনীয়া ধুনীয়া ডেকা ল'ৰাবোৰ, কাৰণ ডেকা ল'ৰাবোৰে যে ধুনীয়া ছোৱালীবোৰক সেইফালৰ পৰা লাইন দি আছে। শহুৰক নেমানে শাহু আইক নেমানে ও কথাই প্ৰতি উত্তৰ ধৰে, ছাগলী লেখিয়া বাঘৰে লেখিয়া জঁপিয়াই উঠিব ধৰে, ও আই কি ঘৈণী আনিলো ঘৰে। আপোনালোকৰ ভালনে? নতুন বছৰটো সকলোকে শুভেচ্ছা জনাইছোঁ। এই বহাগৰ অসমীয়া নতুন বছৰটো আপোনালোকৰ ভাল হওক, সকলোৰে ভাল হওক। যাৰ মানে ইলু ইলু চলি আছে তেওঁলোকৰ বিয়াখন হওক, আৰু যাৰ অলৰেডি বিয়া হৈ গৈছে তেওঁলোকৰ মাজলৈ সন্তানবোৰ আহি থাকক, আৰু যাৰ বিয়া হোৱা 10 বছৰ হৈ গৈছে গিৰিয়েক ঘৈণীয়েকৰ মাজত কাজিয়া লাগি যাওক, লাগিলে গিৰিয়েকে ঘৈণীয়েকৰ কঁকালটো ঘূৰ্মাই ভাঙি দিয়ক, ঘৈণীয়েকে হেতাই মূৰটো ফালি দিয়ক। মৰম চেনে কেতিয়া বাঢ়ে? খুদ খাত লাগিলেহে বাঢ়ে, গম পাইছেনে? শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছেৰে ভৰা, তামোল গছেৰে ভৰা, কল গছেৰে ভৰা, সকলো গছেৰে ভৰা শুৱনি আমাৰ অসমখনি গোটেই বাংলাদেশীয়ে ভৰা। ঐ তা ঐ সেইটো মই য'ত থাকোঁ ফাল তাল থাকিবই, ফাল য'ত থাকোঁ তাল থাকিবই, মই একো এটা ক'ব নোৱাৰোঁ, পিছে পিছে ওলাবহি। ও আছনে? আছ তই ক'ৰ পৰা ওলালিহি? এই মই মানে সেই ৰজা ঘাটত কিবা বিহু মেলা পাতিছে বুলি বুজিছ, অঁ তালৈ যাম বুলি ওলাই আহিছিলোঁ। অঁ তাতে আকৌ অকলে যাব নোৱাৰি নহয়, অঁ ৰাস্তাতে পাই তোৰ ঘৰতে সোমাই ওখ খাব। ৰ ৰ ৰ মই আৰম্ভই কৰা নাই। এই ৰ ৰ ৰ মই শেষেই কৰিলোঁ। নহয় নহয় আকৌ কম। এই ৰ ৰ মই আকৌ নকবি। নহয় মই আৰম্ভই কৰা নাই, মই শেষে কৰিলোঁ। এই মনে মনে থা, এই চিঞৰি থা, ৰ তোৰ মূৰটো, এই তোৰ টিকাটো, ৰাম ৰাম কৃষ্ণ ভগৱান। মই যাওঁ দেই, মই আহোঁ দেই, মই যাওঁ, মই আহোঁ, তই যা, মই আহোঁ, যাবি, আহোঁ, যা, নেযাওঁ, আহ যা। অঁ শুনিছ নাই? নাই। এই ৰজাধা সংমিলিত সংঘত অঁ বিহু মেলা পাতিছে। এই তই এতিয়া সেই বিহু যে ঘোষা চোকা যে যাব জানিছিলি? ঘোষা পাৱলি ঘোষা, অঁ ঘোষা মই নেজানো, প্ৰেক্টিছ মাছ প্ৰাৰ্থনা নেজানো, মই প্ৰাৰ্থনা মইও নেজানো, ঘোষা প্ৰাৰ্থনা মই একো নেজানো। নেজানো? তই জান? মই প্ৰাৰ্থনা অকণমান অকণমান জানো, অকণমান অকণমান, অঁ যেনে তেনে এটা এটা গাই দেচোন। এ বিহু দিনত প্ৰাৰ্থনা গালে ভাল দেখিব জানো? ঘোষা এটা যেনে তেনে গাই দে। অঁ যেনে তেনে, যেনে তেনে, অঁ যেনে তেনেতো পাৰিম, গা গাই দিম, গা অঁ অকণমান গাই দিম দেই, অকণমান গাই দিম।
যেনে তেনে তেনে যেনে তেনে যেনে তেনে তেনে যেনে তোক যেনে তেনে গাবলৈ পোৱা নাই ন, প্ৰাৰ্থনা তোহে গাবলৈ কৈছিলোঁ, তয়ে কৈ আছোচোন অকণমানকৈ গাই দে, যেনে তেনেতো গাই, যেনে তেনেতো গাই আছো আকৌ। তই বেলেগ একো নাজানো? জানো। কি জানো? ডিস্কোভাৰী জানো। ডিস্কোভাৰী জানো, আৰু কি জানো? পেডেল মাই মাই জানো। পেডেল মাই মাই জানো, বেলেগ নাজানো? আৰু আৰু মই প্ৰথমে গাম, তই গাবি আকৌ গাম দেই। হ'ব, মানে এই জ্যেষ্ঠসকল বহি আছেতো, অকণমান বেলেগকে গাম বুলি ভাবিছো আৰু। গাচোন বাৰু, গা দেই। বাতি ভৰাই ন, কৃষ্ণ এ ৰাম ৰাম বাটি বৰাই চিৰা খাবে, এ পাহৰ চুঙা দু এজোতালতে জুতি ল'বে, আজবা দিলো হৈছে না? বাতি পাৰটো তো নাই হোৱা, অকণমান দেখাই দে আকৌ, মই গাই দিম। তাৰমানে মানুহ ঘৰ এতিয়া তাৰমানে ছাগলী সোমাই আছিলে, ছাগলী বাইক ছাগলী সোমালে, তাৰপৰা মই কলো এই যেতিয়া এই ছাগলী সোমালে খেদা খাই শেষ কৰিব, মই গুচি গলো ৰৈ আছো আৰু। সি কৈছে ঐ খেদাইছে আছে, ঐ চু চু ঐ চু এইজনী খালে ঐ চু এনে কৈছে। ৱা, ই গালি পোৱা দেখি এটা ছাগলী ওৱাও চা নহয়। ছাগলী কি? ছাগলীৰ লগত সেই পোৱালি আছিলে দুটি, সৌ সৌ হা, মাকে কৈছে হুকুম দিলে, হুকুম দিলে, হুকুম দিলে, হুকুম দিলে, মালিকে কৈছে যে পোৱালিটোক কৈছে আকৌ, পোৱালিয়ে কৈছে কোনে কোনে, ৱা, মই বোলে এখন কি আকৌ বহাগৰ মানে এখন গৰু বিহু নাই এখন কি দেখিছো হা, তাৰপিছত তাৰ সেই পলাহা পলাহা বুলি কৈছে, এইফালে কৈছে নহয় ঐ মাকে দিলে নহয় জঁপিয়াই নঙাটো হা, ইফালে পোৱালি থাকি আহিলে এইফালে মা মাকে কৈছে জঁপিয়াই দে জঁপিয়াই দে, মাজনে জঁপিয়াই দিলে, পোৱালিটো জঁপিয়াবলে লওঁতে পৰিলে নহয় নলাটোতে টুপুকে হা, এনেকুৱা কৰি আছে আৰু মাকে পাওঁ জঁপিয়াই দে জঁপিয়াই দে, পোৱালি কৈছে টিকিলো টিকিলো মই নোৱাৰিছো, বিয়া পতাৰ আগতে এটা ঘটনা হৈছিলে ৰাইজ, ইয়াৰ বিয়া পতাৰ আগতে নকবি নেকি, কৈ দিওঁ নকবি নেকি, আগতে বিয়া পতাৰ আগতে ইয়াক ছোৱালীয়ে পাত্তাই নিদিয়ে, ঐ মই এবাৰে পাতিলো আৰু নেপাতো, বিয়া পতাৰ আগতে ছোৱালীয়ে একেবাৰে পাত্তাই নিদিয়ে, এতিয়াও মানুহজনীয়ে পাত্তা নিদিয়ে, হয় নাই? উপায় নাহে, উপায় নাই, ইয়াৰ বিয়া পতাৰ আগৰ কাহিনীটো এনেকুৱা, বাইক এখন লৈ গৈ আছে অচিনাকি জেগা, এই ছোৱালী দেখিলে বেছিকৈ মানে হেৰি হৈ যায়, বাইকখন লৈ গৈ থাকোঁতে নলা এটাত পৰিলে, পৰোঁতে বোকা চোকা লাগোঁতে পিছফালৰ পৰা গাড়ী এখন আহিলে নহয়, ধুনীয়া ছোৱালীজনী ওলাই নামি আহিলে, পৰা দেখি ছোৱালীজনী নামি আহিলে, দুখ পালে নেকি, ক'ত পাৰিলে, উঠক উঠক মোৰ ৰুমটো বোলে এইটোৱে বোলে ইয়াৰ বলকচোন ভৰি হাতকেইটা ধুই ল'ব, সি কৈছে নাই নাই নাযাওঁ মোৰ গাৰ্লফ্ৰেণ্ডে বেয়া পাব, এই ব'লক ব'লক যাওঁ যাওঁ বোলে, গ'ল আৰু যেনে তেনে গ'ল, গৈ পেলাই কৈছে ভৰিয়া কিতাপ ধুই ল, মই নাই নাই মই ভৰিয়া কিতাপ ধুলোঁ হ'ল মই যাওঁ, নহ'লে মোৰ গাৰ্লফ্ৰেণ্ডে বেয়া পাব, নহয় চাহ একাপ খাই দিওঁ ফেনখন চলাই দিওঁ, চাহ একাপ বা জুচ অকণমান কিবা এটা খাই, নহয় নহয় মই যাওঁ মোৰ গাৰ্লফ্ৰেণ্ডে বেয়া পাব,
বাড়াবাড়ি করে গোটে মানুষজনী কলে আপনি যে গার্লফ্রেন্ডে বেয়া পাব, গার্লফ্রেন্ডে বেয়া পাব কে আছে, আপনি ইয়ার আছে বলে গার্লফ্রেন্ডে কেন গম পাব? কি কে গম পাব বোলে গার্লফ্রেন্ড এটাও নলাটোতে পড়ে আছে, মহে বেশি আছে। এই আর নকবি লাগে পাইছে বল যাও বকুর কারণ হেৰি এই হেৰি আহিব বোলে আমার বুবুদা আহিব বোলে গান গাবলে। বুবুদা? ও বুবু দেও ভরিয়া? ও বড় ধুনিয়া গান গায়। বড় ধুনিয়া গান গায়, বড় ধুনিয়া গান গায়। এই সবে মিলি খাব লাগিব নহয় জানো? ও ইমান ধুনিয়া অনুষ্ঠানটা পাতিছে, ও খাব লাগিব, খাব লাগিব। ও সেই বুলিয়ে ওলাই আহিলি? উপায় নাই আৰু, পিছনে তোক দেখিয়ে এখন নিলিমাই ওলাই বল যাওঁগে বল। ধন্যবাদ।